এইকেইটা ক'ত গ'ল জানো? আজি ইমান দেৰিলৈকে অহা নাই, মোৰ বহুত পিয়াহ লাগিছে। পিনু নিনু, ক'ত গ'লি তহঁতি? আহ, মোৰ বহুত পিয়াহ লাগিছে। আনিনি তহঁতি, মই বহুত পিয়াহত আছিলো। জিগিনি, ল এতিয়া মানুহটো আমি তোৰ মুখৰ ওচৰত ধৰি দিছো, তই ইয়াৰ তেজ পি খা। যা তহঁতি, যা আৰু আনিবি, যা, মোৰ পিয়াহ গুচাই নাই। ঠিক আছে জিগিনি। এই ড্ৰাম, আমাৰ গাঁৱৰ যে টেপাতিটো বুলি কোৱা মানুহটো, কি হল জানো? কোনেওচোন বিচাৰিয়ে পোৱা নাই তাক। চোৰে মাৰিলে নে ডকাইতেই নিলে নে ভূতে পালে? অঁ, তই মানে অকল টেপাতিটো খবৰটোহে পাইছ, বেলেগ আৰু দুটা মানুহ নাইকিয়া হ'ল বোলে গাঁৱৰ। কিহে নিলে গমেই নাপায় কোনেও। মোৰ এনেকুৱাহে লাগিছে, ডকাইত সোমাইছে নেকি গাঁৱত, কিডনি চিডনি নি বিকিছেগে। কিডনেপাৰ হ'লেতো ভালেই ডকাইত হ'লে, কিন্তু জংলী জীৱ জন্তুৱে নাই খোৱাটো। জংলী জীৱ জন্তু হ'লে কিন্তু বাচিবলৈ আশা নাই, চবকে নিব। জীৱ জন্তুৱে নিয়া হ'লেতো কিবা এটা হ'লেও চিন থাকিলেহেঁতেন, এতিয়াতো একো চিনেই নাই। ঐ পেটুৱা, চা আমাৰ পিছফালে সেইকেইটা কি? গিনাৰাম, গাঁৱৰ এটা এটাকে গোটেই মানুহখিনি শেষ হবলৈ হল, কত গল কি হল কোনেও গমেই নাপাইছোন। অঁ ডাকলো, ঠিকে কৈছ, আমাৰ গাঁৱৰে পাঁচটামান মানুহ নাইকিয়া হ'ল, আৰু আমাৰ পিছফালৰ গাঁওখনতো আছেই। হিৰাম, মোৰ যে এই কেছটো ভূতৰ কেছ নিচিনা লাগিছে, ভূতেহে নিছে নেকি মানুহবিলাকক? হেই ধন্দু, এইবোৰ ভূত চুত নহয়, মোৰ মতে এইবোৰ ডকাইতহে। এতিয়া পিছল ভূত ওলোৱা সময় হৈছে নহয়, পিছল ভূতে নেকি? আমি পুলিচৰ ওচৰলৈহে যাব লাগিব খবৰ দিবলৈ। ঐ ড্ৰাম, ইমান ফেফাই জোপাই দৌৰি দৌৰি আহিছ যে, কিবা হ'ল নেকি ক? হিৰাম, মই আৰু পেটুৱাই দুইটা ৰাস্তাত খোজকাঢ়ি খোজকাঢ়ি আহি আছিলোঁ, টেপাতিটো কথা পাতি পাতি, তেতিয়া ৰাস্তাত জিগিনী দুটা ওলালে নহয়। মই যেন তেন পলালোঁ সেই জিগিনী পোৱালীকেইটাৰ ওচৰৰ পৰা, কিন্তু মই দূৰৰ পৰা দেখিলোঁ যে পেটুৱাক সেই জিগিনী পোৱালী দুটা ডিঙি চেপি মাৰি পেলালে। তাৰপিছত ক'লৈ লৈ গ'ল পেটুৱাকাই? ধনু ডাকৰু, তাৰপিছত সেই জিগিনী পোৱালী দুটাই পেটুৱাক দাঙি পিনি জেঙনি হাবিৰ ভিতৰলৈ লৈ গ'ল। মই বচাব নোৱাৰিলোঁ পেটুৱাক। অঁ, মানে কথাটো এনেকুৱা, জিগিনী পোৱালী আহিছে আমাৰ গাঁৱলৈ, সেইকাৰণে মানুহবিলাক হেৰাইছে। হিৰাম, সোনকালে কিবা এটা কৰ, নহ'লে আমাৰ গোটেই গাঁৱৰ মানুহ এটা এটাকে নি শেষ কৰিব। হিৰাম, আমি বহুত দিন হান্দি বাবাৰ ওচৰলৈ যোৱা নাই, আজি হান্দি বাবাৰ ওচৰৰ পৰাই আহোগৈ ব'ল, আৰু ইয়াৰ উপায়ো বিচাৰি আহিম। ঠিক আছে ডাকৰু, যাম বাৰু। আৰু ড্ৰাম, তহঁতি একদম ঘৰৰ ভিতৰৰ পৰা নোলাবি দেই, দৰ্জা চৰ্জা মাৰি থবি, আৰু গাঁৱৰ মানুহক লগ পালে কবি যে গাঁৱত জিগিনী ওলাইছে বুলি। ঠিক আছে, মই যাওঁ দেই। ধনু ডাকৰু, মহা বিপদত পৰিলে আমাৰ গাঁওখন, এনেকে আমি থাকিব নোৱাৰো এতিয়া, ব'ল শান্তি পাবৰ ওচৰলৈ যাওঁ সোনকালে। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। প্ৰণাম বাবা। ধন্দু, ক কি কাৰণে আহিলি মোৰ ওচৰলে? বাবা, আমি এতিয়া আমাৰ গাঁৱৰ মানুহ এটাক লগ পাই আহিছো, এই মানুহটোৱে ক'লে যে তাৰ মুখৰ আগতে পেটুৱাকাই নামৰ মানুহ এটাক জিগিনী পোৱালী দুটাই ডিঙি চাপি মাৰি পেলালে। এই মানুহটোৱে ঠিকেই কৈছে, তহঁতৰ গাঁৱৰ যিমান মানুহ হেৰাইছে চবকে সেই জিগিনী পোৱালী দুটাই মাৰি মাৰি লৈ গৈছে। কিন্তু শান্তি বাবা, সেই জিগিনী পোৱালী দুটাই মানুহ মাৰি নি পিনি হাবিৰ ভিতৰত কি কৰেগে? হিৰাম, এই জিগিনী পোৱালী দুটাই মানুহবিলাকক মাৰি মাৰি হাবিৰ ভিতৰলৈ নি তেহেঁতৰ মেইন মাইকী জিগিনীজনীক দি পিনি তেজ দিয়ে। কিন্তু শান্তি বাবা, সেই মাইকী জিগিনীজনীয়ে মৰা মানুহৰ বডিটো কি কৰে? হিৰাম, এই জিগিনীজনীয়ে মানুহৰ কেঁচা তেজ খায়, সেইবাবে তাক সদায় এটা এটা মানুহ দৰকাৰ হৈ থাকে। বাবা, কিবা এটা হলেও উপায় কৰি আমি সেই জিগিনীজনী আৰু জিগিনী পোৱালী দুটাক মাৰিবই লাগিব। হিৰাম, ধনু ডাকৰু, তহঁতক মই এডাল ৰছী জাৰি দিছো, এইডাল ৰছী লৈ যা। এই ৰছীডাল যেতিয়াই তহঁতি জিগিনী কিটালে দলিয়াই দিবি, তেহেঁতক এই ৰছীডালে পাক মাৰি ধৰিব। তাৰপিছত বাবা,
ৰছীডালে যেতিয়াই তেহেঁতক পাক মাৰি ধৰিব, তেহেঁতৰ সকলো মায়াবী শক্তি তেতিয়া নাইকিয়া হৈ থাকিব। আৰু তেতিয়া তহঁতি সেই তিনিটাক বান্ধি আনি এজোপা গছৰ গুৰিত ৰছীডাল বান্ধি থব লাগিব। ঠিক আছে বাবা, আমাক সোনকালে ৰছী দিয়ক, আমি ভূত বান্ধিবলৈ যাওঁ। তহঁতি এতিয়া ৰছীডাল নি এই জিগিনীকিটাক বান্ধি লগেই, তাৰ পিছত মই তহঁতক কম কোনজোপা গছৰ গুৰিত তেহেঁতক বান্ধিব লাগিব। ৰছীডাল লৈ যা আৰু তহঁতি জেঙনি হাবিৰ মাজত থকা যোনডোখৰত নাহৰ গছ থাকে সেই তললৈ যা, তাতেই লগ পাবি সেই জিগিনীকিটাক। ঠিক আছে হান্দি বাবা। মোলে আৰু দুটামান মানুহ আনি থবি যা, মোৰ তেজ খাই বহুত ভাল লাগে। ঠিক আছে জিগিনি, আমি আনি দিম তোলে মানুহ। তহঁতৰ খেল খতম হ'ল জিগিনি। তহঁতি মোৰ মুখালৈ নিজেই আহি দিলি, মই তেজ খাবলৈ মানুহ বিচাৰি ফুৰিছিলো। কোনে কাৰ তেজ খাই দেখা যাব এতিয়া। তহঁতি বহুত মানুহৰ তেজ খালি আৰু বহুত মানুহক মাৰিলি, তহঁতক আমি খুলি দিব নোৱাৰো। বল এতিয়া ধন্দু থাকো, আমি হান্দি বাবাক মাতি আনোগে, এই জিগিনীকিটাক কোনজোপা গছত বান্ধিব লাগিব তেতিয়াহে গম পাম। অ ঘিনাৰাম বল সোনকালে, নহলে এইকেইটা খোল খাই গলে মহা বিপদ হব।